ভাই বীরবহন সেনাপতি রক্তবীর রক্তপতি জয় করা হলে সমস্ত ভূমণ্ডল মই তাত কোনো নাই বাকী সকলো ৰাজ্যকেই পৰাস্ত কৰা হৈছে আৰু সকলো ৰজাই বশ্যতা স্বীকাৰ কৰিছে আমাৰ ওচৰত তুমি ৰক্তপতি লোকত নাই এনে কোনো বীৰ যি আমাৰ সমকক্ষ হ'ব আমাৰ ভয়ত সকলো পলাই ফাট মেলিছে ধন্য ধন্য তোমালোকৰ বীৰত্ব আজি হন্তে হল মই এই ভূমণ্ডলৰ একছত্ৰী সম্ৰাট হে বীৰগণ ৰাজ্যৰ সকলো প্ৰজাই সেৱা পূজা কৰিছেনে নে অন্য দেৱতাৰ নাম কৰিছে উচ্চাৰণ তাৰ বাবে চিন্তা নকৰিবা দাদা হয় ৰাজ্যৰ সকলো প্ৰজাই তোমাৰ কোনো নাম কৰিছে কীৰ্তন ৰক্তপতি আপোনাৰ অবিহনে কোনোজন হ'ব নোৱাৰে সেৱা পূজাৰ অধিকাৰী আপোনাৰ বাধ্য নহয় প্ৰজাগণ কিন্তু বীৰসকল যদিও মই মত্যৰ শাসক তথাপিতো নহওঁ মই তলৈক্য ৰাজন সঁচা কথা দাদা নোহোৱা তুমি তলৈক্য ৰাজন শুনা দাদা যদিহে ইন্দ্ৰক পৰাস্ত কৰি সিংহাসন কাঢ়ি ল'ব পাৰি সিংহাসন দাদা তেতিয়াই হবা তুমি এই ভূমণ্ডলৰ সত্যি সম্ৰাট ৰক্তপতি আপোনাৰ অভিলাষ পূৰণ কৰাই আমাৰ একমাত্ৰ কৰ্তব্য শুনা বীৰসকল ৰক্তপতি যেতিয়া ৰাজ্যৰ সকলো প্ৰজাই মোকেই হত্যা বিধাত বুলি মানিব তেতিয়াহে খ্যাতি বাঢ়িব এই জগত জুৰি গতিকে যোৱা এই কথা প্ৰমাণ কৰি আহিবা আৰু তাৰ পাছত আমি যাত্ৰা কৰিম স্বৰ্গ জয়ৰ হেতু আদেশ পালন কৰা হ'ব দাদা যাম আমি প্ৰজাৰ মাজলৈ আৰু তোমাৰ নামত দীক্ষিত নোহোৱা প্ৰজা এফালৰ পৰা কৰি হিৰচেন অটুট ৰাখিম বল বীৰ্য আমাৰ বলা সেনাপতি বলা বীৰবৰ ধন্য ধন্য মোৰ বাহুবল ধন্য মোৰ নমুষী দৈত্য নাম যাৰ নাম শুনিলেই
এই বিশ্ব ব্রহ্মাণ্ড ধরা ধরে ওই কম্পমান ইয়তকৈ আৰু কি আছে এই সংসাৰৰ মাজত এইবাৰ স্বৰ্গ জয় কৰি সময় জগতৰ ঈশ্বৰ দেবেন্দ্ৰ